নমস্কাৰ বন্ধুবান্ধৱসকল, সকলোকে 77তম স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি শদিয়াৰ চকুৱাখোৱা ৰাজহুৱা ফিল্ডত যি অনুষ্ঠান চলি আছে সেই অনুষ্ঠানটোৰ বিষয়ে কিছু ভিডিঅ' আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিছোঁ। গতিকে আপোনালোকে চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে। যদি ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল। তেন্তে আহকচোন আমাৰ শদিয়া চকুৱাখোৱাৰ ৰাজহুৱা ফিল্ডত আজি যি স্বাধীনতা দিৱসৰ উপলক্ষে কাৰ্যসূচী আয়োজন কৰিছে সেই কাৰ্যসূচীসমূহ চাবৰ কাৰণে চেষ্টা কৰোঁ। তেন্তে আহকচোন বন্ধু বান্ধৱীসকল, 77তম স্বাধীনতা দিৱস উপলক্ষে মহকুমা প্ৰশাসনে আয়োজন কৰা কেন্দ্ৰীয় অনুষ্ঠানত অংশগ্ৰহণ কৰা বিভিন্ন কুচকাৱাজৰ দলসমূহে আগবাঢ়িবলৈ আৰম্ভ কৰিছে। নানা ৰঙী সমসাজেৰে তেওঁলোক সঁচাকৈ সুন্দৰ দেখাইছে, তথা বেণ্ডৰ তালে তালে তেওঁলোকে যি ধৰণে আগুৱাই গৈ আছে খুবেই আকৰ্ষণীয় হৈছে। আমি দেখিবলৈ পাইছোঁ কুচকাৱাজৰ সমূহ দলক নেতৃত্ব প্ৰদান কৰি আগবাঢ়িছে ফ্লিট কমাণ্ডাৰ পৰিদৰ্শক মতিউৰ ৰহমানে। তেখেতে চালামী যাচিব, তেখেতৰ পাছে পাছে সগৌৰৱে মাৰ্চ কৰি আগবাঢ়িছে উপ পৰিদৰ্শক ফ্লিট 2IC চয়নিকা মেধিয়ে। সুন্দৰ খাকী পোচাকেৰে অংশগ্ৰহণ কৰা অসম আৰক্ষীৰ পুৰুষ আৰু মহিলাৰ মিশ্ৰিত দলটিয়ে চালামী প্ৰদান কৰিছে, তেওঁলোকক নেতৃত্ব প্ৰদান কৰিছে হাবিলদাৰ ললিত শৰ্মাই। তেওঁলোকৰ পাছে পাছে আছে শদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ NCCৰ ল'ৰা দলটো, তেওঁলোকক নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ মুনমুন গগৈ। তেওঁলোকৰ পাছতে এইয়া আমি দেখিবলৈ পাইছোঁ শদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ NCCৰ ছোৱালী দল, নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ ছাত্ৰী লুনা লাহনে। এইয়া তেওঁলোকে চালামী যাচি গৈ আছে। তেওঁলোকৰ পাছতে ষ্টীল গ্ৰে শ্বাৰ্ট আৰু নেভি ব্লু পেণ্ট পৰিধান কৰি ছেইণ্ট থমাছ উচ্চ মাধ্যমিক বিদ্যালয়ৰ স্কাউট দলটি নেতৃত্ব প্ৰদান কৰিছে নৱম শ্ৰেণীৰ দীপ দেউৰীয়ে, আৰু পতাকা কঢ়িয়াইছে নৱম শ্ৰেণীৰ গুণপ্ৰতিম গগৈ। তেওঁলোকৰ ঠিক পাছতে আছে আল্ট্ৰামেৰিন ব্লু পোচাক পৰিধান কৰি তথা হাতত হালধীয়া পতাকা লৈ ছেইণ্ট থমাছ উচ্চ মাধ্যমিক বিদ্যালয়ৰ গাইছু দলটি নেতৃত্ব প্ৰদান কৰিছে অষ্টম শ্ৰেণীৰ ছাত্ৰী নিহাৰিকা কছাৰী সিজল সোণোৱাৰে, আৰু পতাকা কঢ়িয়াইছে নৱম শ্ৰেণীৰ নিহাৰিকা কছাৰীয়া। তাৰ পাছতে আছে ষ্টীল গ্ৰে শ্বাৰ্ট আৰু নেভি ব্লু পেণ্ট পৰিধান কৰি উজনি শদিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্কাউটৰ দলটি নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ ছাত্ৰ বেদান্ত গগৈ। পতাকা কঢ়িয়াইছে দশম শ্ৰেণীৰ ছাত্ৰ বিৰাজ বৰগোহাঁই। তেওঁলোকৰ পাছতে আছে বগা শ্বাৰ্ট আৰু ক'লা পেণ্ট পৰিধান কৰি শদিয়া মহাবিদ্যালয় NSSৰ ল'ৰা দলটি নেতৃত্ব প্ৰদান কৰিছে স্নাতক প্ৰথম বৰ্ষৰ প্ৰবাল হাজৰিকাই, আৰু পতাকা কঢ়িয়াইছে জ্ঞানদীপ গগৈ। তেওঁলোকৰ ঠিক পাছতে আছে একেই ৰঙৰ পোচাক পৰিধান কৰি শদিয়া মহাবিদ্যালয়ৰ NSSৰ ছোৱালী দলটি নেতৃত্ব প্ৰদান কৰিছে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ প্ৰিয়াংশা দেউৰীয়ে, আৰু পতাকা কঢ়িয়াইছে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ আস্থা বেগমে। শ্ৰদ্ধা ৰাইজ, আমি দেখিবলৈ পাইছোঁ এইবাৰ পোন প্ৰথমবাৰৰ বাবে NSSৰ দলসমূহে ভুমুকি মাৰিছে। তাৰ পাছতে আছে শদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ NSSৰ দলটি নেতৃত্ব প্ৰদান কৰিছে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰী ডিম্পী গগৈয়ে, আৰু পতাকা কঢ়িয়াইছে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰে কংকনা বুঢ়াগোহাঁই। তেওঁলোকৰ ঠিক পাছতে আছে বগা শুদ্ধ বগা পোচাক পৰিধান কৰি শান্তিপুৰ স্থিত BKB বয়জ দলটি নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ ছাত্ৰ বাস্তৱ বুঢ়াগোহাঁই, আৰু পতাকা কঢ়িয়াইছে দশম শ্ৰেণীৰ ছাত্ৰ জ্ঞানদীপ গুদলে। তেওঁলোকৰ ঠিক পাছতে আছে বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ ছোৱালী দলটি নেতৃত্ব প্ৰদান কৰিছে নৱম শ্ৰেণীৰ ছাত্ৰী চয়নিকা পেগুৱে, আৰু পতাকা কঢ়িয়াইছে নৱম শ্ৰেণীৰ ছাত্ৰী ত্ৰিখা সোণাৰে। এইবাৰ আমি দেখিবলৈ পাইছোঁ বগা চোলা আৰু নীলা স্কাৰ্টেৰে
আগবাঢ়ি গৈ আছে চপাকৰ টাউন হাইস্কুলৰ ছোৱালী দলটো নেতৃত্ব প্ৰদান কৰিছে দশম শ্ৰেণীৰ ছাত্ৰী প্ৰণালী বুঢ়াগোহাঁই আৰু পতাক লাগিছে চাবাদে নাচনি গাছে গাহিব পিৰিতি ওই চাবাদে নাচনি গাছে গাহিব পিৰিতি তোমাৰ মৰমতে নাচিব লাগিলে কঁকালো ভাঙি ভাঙি হাতে হেনো মেলি মেলিনা কঁকালেনো ভাঙি ভাঙি হাতেনো মেলি মেলিনা নৃত্য পারদর্শী করে তুলিছে তেওঁলোকে। খুব ডাঙরে আগ্রহী হয়েছে এইয়া শদিয়া সরকারি উচ্চতর মাধ্যমিক বিদ্যালয়ের NSS কাউন্সিল দলপতি তথা ফ্লেগ বিয়ারের দ্বিতীয় পুরস্কারটি গ্রহণ করেছে আরক্ষী অধীক্ষক শ্রীযুত মৃণাল ডেকা ডাঙরিয়ার। এইয়া শদিয়া সরকারি উচ্চতর মাধ্যমিক বিদ্যালয়ের NCC ছোৱালী দল প্রথম পুরস্কারটি গ্রহণ করবলে আগবাড়ি আজির মুখ্য অতিথি ডাঙরিয়া শ্রীযুত মানবজ্যোতি নাথ মহোদয় হাতের দলটিলে অভিনন্দন। প্রাণ কেন্দ্র সেন্ট থমাস উচ্চ মাধ্যমিক বিদ্যালয়ের এটি পুরস্কার আগ্রহ হয়েছে পুরস্কারটি আগ্রহ শদিয়া মহকুমার ন্যায় দাদাজি শ্রীযুত সন্দীপ ডাঙরিয়ার হাতের শিক্ষার্থীসকল এই আমি দেখবলে পাইছো প্রেস কমান্ডার ইন্সপেক্টর মতিউর রহমান আগবাড়ি আছে উৎকৃষ্ট মানদণ্ডের যদর্শন দাঙি ধরলে তারপরে
সম্বর্ধনা জানাইছে, সম্বর্ধনা জানাইছে।